সময় সলনি হয় কিন্তু সলনি হয় মাজুলীবাসীৰ দুৰ্দশা প্ৰতিটো মুহূৰ্ততে যেন কিবা আশংকাত ভুগি থাকিবলগীয়া হয় প্ৰতিটো মুহূৰ্তত যেন মাজুলীখনক হেৰুৱাৰ আশংকাত এক ভুগি থাকিবলগীয়া হয় কাৰণ যেনেদৰে মাজুলীখন সংকুচিত হৈ আহিছে 2011 চনৰ পৰা যেনেদৰে 600 বৰ্গ কিলোমিটাৰৰ পৰা 352 বৰ্গ কিলোমিটাৰ পালেহি এইসমূহ শংকা যেন প্ৰত্যেক বছৰে থাকে আৰু 2024 চনত যিমানেই উন্নতিৰ কথা নকওক কিয় বৰ্তমানো আচলতে মাজুলীবাসীয়ে প্ৰত্যেক সময়তে শংকাত ভুগি থাকিবলগীয়া হয় আৰু এই যি কমলাবাৰী আৰু গোৱালগাঁও সংযোগী যি মাথাউৰি এয়া জুকুনিঠাইৰ সমীপত যোৱা দেওবাৰে সন্ধিয়া ছিগি যোৱাৰ পাছতে এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু যি পৰিস্থিতি বৰ্তমান সময়ত কিছু হ্ৰাস পালেও এই যি সোঁত আছিলে কোবাল সোঁত বৰ্তমান সময়ত হ্ৰাস পাইছে আৰু সেই যেন ব্ৰহ্মপুত্ৰ সেই উগ্ৰ ব্ৰহ্মপুত্ৰ বৰ্তমান শান্ত সমিহিত এক অৱস্থালৈ ৰূপান্তৰিত হৈছে আৰু যিসমূহ ভাইকন ভেৰুৱা আৰু বলিন শইকীয়া এই দুটা পৰিয়ালৰ বাসগৃহ সম্পূৰ্ণৰূপে ব্ৰহ্মপুত্ৰৰ পানীয়ে উটুৱাই লৈ গ'ল একো চিন নাৰাখিলে ইয়াত এটা বাসগৃহ আছিলে বুলি আপুনি আঙুলিয়াই দেখুৱাব পাৰে যে এই যে স্থান এই স্থানতে এটা বাসগৃহ আছিলে যিটো বাসগৃহ ভাইকন ভেৰুৱাৰ আছিলে আৰু যে এই কাষতে থকা যিটো বাসগৃহ যিটো নদীত আধা পৰি আছে সেইটো হ'ল বলিন শইকীয়াৰ বাসগৃহ তাৰ কাষতে থকা যিসমূহ বাসগৃহ সেইসমূহো আচলতে বিভিন্ন অংশক সহায় লৈ গৈছে এই পানীয়ে আৰু তাৰ কাষত যিটো পৰিয়াল আছে সেই পৰিয়ালটো নিজৰ গোধন পোহনীয়া জীৱ জন্তুক লৈ এক আচলতে বচাৰ যি অপ্ৰাণ চেষ্টা সেয়া মাথাউৰি ছিগাৰ দিনা আমি দেখুৱাইছিলোঁ আৰু বৰ্তমান সময়ত যদি মাজুলীৰ প্ৰতিচ্ছবি আমি ক'বলৈ যাওঁ যে 92খন গাঁও যি ৰাজহ গাঁও সেই বানৰ কবলত পৰিছে 66,000তকৈ অধিক লোক এই বানত আক্ৰান্ত হৈছে 3,000 প্ৰায় 4,000 হেক্টৰ কৃষিভূমি এই বানত আক্ৰান্ত হৈছে কিন্তু বৰ্তমান যি যেনেদৰে এই যোৱাকালি আহি ৰণোজ পেগুৱে অভিভাৱক মন্ত্ৰী মাজুলীৰ অভিভাৱক মন্ত্ৰী ৰণোজ পেগুৱে এই মাথাউৰি ছিগাক লৈ এক তদন্ত কৰিবলৈ দিলে জিলা প্ৰশাসনক এক তদন্ত কৰিবলৈ দিলে জলসম্পদ বিভাগক এক সুকীয়াকৈ তদন্ত কৰিবলৈ দিলে যে এই মাথাউৰিটো কাৰ ভুলৰ বাবে ছিগিলে কাৰ অৱহেলাৰ বাবে এই মাথাউৰিটো ছিগিবলগীয়া হ'ল কাৰণ যি সময়ত কোনো ধৰণৰ আশংকা কৰা নাছিল ৰাইজে কোনো ধৰণৰ ইয়াত আঘাত নাছিল পূৰ্বে সেই সময়ত এই মাথাউৰি টুকুৰা কেনেদৰে ছিঙিবলৈ পালে আৰু ৰাইজে প্ৰত্যেক মুহূৰ্ততে অভিযোগ কৰি আহিছে যে জলসম্পদ বিভাগক বাৰে বাৰে কৈ আছে যিখন ছুইচ গেট আছিলে সেইখন খুলি দিব লাগে খুলি দিলে দুয়োটা পাৰৰ পানী যেতিয়া সমান হ'ব তেতিয়া এই মাথাউৰি নিছিগে আৰু সেই কথা কিন্তু নুশুনিলে স্থানীয় লোক আছে মাজুলীবাসীয়ে আচলতে প্ৰত্যেক মুহূৰ্ততে এক দুৰ্ভাৱনাৰ ভিতৰত থাকিবলগীয়া হয় যেন যেনেদৰে মাজুলী সংকুচিত হৈ গৈছে যেনেদৰে মাজুলীৰ উন্নয়নৰ কথা কোৱা হৈছে কিন্তু সেইসমূহ আপুনি বৰ্তমান সময়ত কি ক'ব আৰু ৰণোজ পেগুৱে কালি যিখিনি কথা ক'লে নিশ্চিতভাৱে তাত বিভাগৰ যে অৱহেলা আছিলে বা বিভাগৰ যে কিছু কৰণীয় আছিলে সেইখিনি নকৰাৰ বাবে বৰ্তমান পৰিৱেশৰ সৃষ্টি হ'ল সেয়া কিন্তু পৰিস্ফুট হৈছে এইটো সত্য কথা বিভাগে মানে তেওঁলোকৰ কৰণীয়খিনি সম্পূৰ্ণভাৱে দায়িত্ব পালন নকৰাৰ বাবেই আজি এইটো অৱস্থা হ'বলগীয়া হ'ল এতিয়া আমাৰ এতিয়া যি হ'ল হৈ গ'ল এইখিনি পুনৰ কেনেদৰে ইয়াতকৈ আৰু বাঢ়ি নাযায় তাৰ ব্যৱস্থা কৰিব লাগে আৰু ডাঙৰ কথা হৈছে এতিয়া যদিহে আকৌ নদীত পানী বাঢ়ি আহে এয়া চাওক আপোনালোকে এইফালে এইখিনি প্ৰায় 200 মিটাৰ আঁতৰত এয়া ব্ৰহ্মপুত্ৰ সিফালৰ পৰাও কিন্তু খহাই আহিছে সেইটোৰ প্ৰটেকশ্যনৰ কাৰণে আমি মেলে ডাঙৰীয়াকো বাৰম্বাৰ ইয়াত আনি তেখেতক কোৱা হৈছিল আমাৰ গাঁৱৰ ৰাইজে যে এইটো আমাক কিবা এটা কৰক কিন্তু একো নকৰিলে আৰু যদি সেই 200 মিটাৰটো খহি আহে খহি আহিলে নিশ্চয় এইটো ধাৰ তাত লাগি যাব তেতিয়া কি হ'ব তেতিয়া আনটি সত্ৰই থাকিব নে মাজুলী থাকিব নদীখন এইফালে দি বৈ যাব এইটো কিন্তু চিৰসত্য নিশ্চিতভাৱে আৰু বিভাগক আপোনালোকে আহ্বান জনাই আহিছিলে যিখন ছুইচ গেট সেইখন খুলিবলৈ কৈ আছিলে বাৰম্বাৰ কৈ আছিলে কিন্তু তেওঁলোকে আপোনালোকৰ কথা নুশুনিলে আৰু যাৰ ফলত এই মাথাউৰিটো কোনো পূৰ্বৰ ইয়াত যি ক্ষয়ক্ষতি নোহোৱা এই মাথাউৰিটো ছিগিবলগীয়া হ'ল এইটো দেখা শুনা কথা কোৱা হৈছিল তেওঁলোকে আমাৰ যিখন জুগুনধাৰী আৰু কমলাবাৰীৰ মাজৰ ছুইচ গেটখন খুলিলে কিন্তু তাৰ বেকৰ যিখন ছুইচ গেট 1 ঘণ্টা সময় খুলি বন্ধ কৰি দিলে কিয় বন্ধ কৰিলে আমি তাৰ কোনো ৰহস্য নাজানিলোঁ আমাৰ তাতে সন্দেহ থাকি গৈছে আৰু এতিয়া যদি খুলিলেহেঁতেন আমাৰ এইটো আলি নিচিগে এইটো ব্যৱসায় নিশ্চিতভাৱে আচলতে বিভাগে ৰাইজৰ কথা কোনো গুৰুত্ব নিদিলে আৰু মই যদি কেমেৰাই ঢুকি পাই দেখুৱাম যে বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ হ্ৰাস পাইছে কিন্তু সমান্তৰালভাৱে
এই যে দেখিছে যে যি যি স্থানত গছসমূহ আছে তাৰ সেই সেই স্থানতে সমগ্ৰ ব্ৰহ্মপুত্ৰ নদীখন সেইফালেদি বৈ গৈছে, আৰু যদি আৰু সেইখিনিত খহনীয়া লাগি আছে, আৰু যদি সেইখিনি সুৰক্ষা কৰা নহয় তেতিয়া নিশ্চিতভাৱে এই অঞ্চলেদি এই স্থানেদি সমগ্ৰ ব্ৰহ্মপুত্ৰ নদীখনেই বাট ল'ব আৰু মাজুলীৰ অন্তৰ্ভাগলৈ গতি কৰিব। গতিকে এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে নিশ্চিতভাৱে কৰণীয় আছে। অভিভাৱক মন্ত্ৰীগৰাকী আহি মাজুলীবাসীক এটাই আশ্বাস দি থৈ গৈছে, যদি কাৰোবাৰ অৱহেলা আছিলে, যদি বিভাগে অৱহেলা কৰিছিলে, ইয়াৰ তদন্ত হ'ব, ইয়াৰ বাবে দোষী কৰ্মচাৰীয়ে শাস্তি লাভ কৰিব। কিন্তু বৰ্তমান সময়ত এটাই প্ৰশ্ন সকলোৰে মনত উদয় হয় যে প্ৰত্যেক মুহূৰ্ততে বানৰ আশংকাত ভুগিবলগীয়া হয়, প্ৰত্যেক মুহূৰ্ততে খহনীয়াৰ আশংকাত ভুগিবলগীয়া হয়, যিকোনো মুহূৰ্ততে আচলতে এক এক আশংকাই মনত ক্ৰিয়া কৰি থাকে, আৰু এইসমূহৰ পৰা মাজুলীবাসী কেতিয়া এই চিন্তা কেতিয়া দূৰ হ'ব, এনেধৰণৰ দুৰ্ভাৱনা কেতিয়া দূৰ হ'ব, সেয়ে বৰ্তমান সময়ত মাজুলীবাসীয়ে উল্লেখ কৰিছে আৰু বিভাগ তথা চৰকাৰ তথা প্ৰশাসনক আহ্বান জনাইছে যাতে শীঘ্ৰে এই দুয়োটা পাৰ সংযোগ কৰি যাতায়াতৰ আৰু যোগাযোগৰ সুচল ব্যৱস্থা কৰি দিব পাৰে।